মাধুৰিমা আগবঢ়াইছে সানফ্রেজ ডেৰি হোৱাইটনাৰ অমৃতা ইন্টাৰনেশ্যনেল ইনষ্টিটিউট অফ হোটেল মেনেজমেন্ট শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়ৰ আগৰবট্টি নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলে মই ৰেখাই আপোনালোকক স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ সৈতে থাকিব ক্লে জুৱেলাৰী ডিজাইনাৰ চিমকি বৰগোহাঁই আৰু তেওঁৰ সৈতে আপোনালোকে কথা পাতিব পাৰে তেওঁ কিদৰে জুৱেলাৰী ডিজাইন কৰিছে তেওঁ কালেকশ্যনবিলাক কেনেকুৱা কেনেকুৱা আৰু সেই দামবিলাকৰ কথাও সুধিব পাৰে কালেকশ্যনবিলাকৰ বিভিন্ন ধৰণৰ প্ৰশ্ন আপোনাৰ মনলৈ যি প্ৰশ্ন আহে সেয়া আপুনি তেওঁৰ পৰা জানিব পাৰিব দেৰি নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰ কেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত আজি অতিথিক স্বাগতম জনাওঁ চিমকি অনুষ্ঠানটিলৈ স্বাগতম জনাইছোঁ নমস্কাৰ আৰু ৰং চেনেলৰ মাধুৰিমা প্ৰগ্ৰেমটোৰ যোগেদি মই সমূহ দৰ্শকলৈ মোৰ শ্ৰদ্ধা জনাইছোঁ নিশ্চয় আপুনি বহুতো কালেকশ্যন আনিছে আপোনাৰ আমি চাম জুৱেলাৰী নিশ্চয় সকলো মহিলাই ভাল পায় ভাল পায় আৰু পুৰুষসকলেও তেওঁলোকৰ পত্নীসকলক গিফ্ট দিব পাৰে খুবেই ভাল পাব হয় আৰু আকৰ্ষণৰ বস্তু খুব জুৱেলাৰী গতিকে ক্লেৰ জুৱেলাৰী কিদৰে ৰেডি কৰিব পাৰি বা কনচেপ্টটো কিদৰে আহিলে আপোনাৰ মনলৈ সেই বিষয়ে অকণমান জনাব নেকি মই আচলতে ক্লে জুৱেলাৰী বনাম বুলি ভবা নাছিলোঁ মানে হঠাতে এইবাৰ কিবা এটা ক্ৰাফ্টৰ এটা কোৰ্চ কৰিছিলোঁ তো তাতে ছাডেনলি এইটো ক'লে জুৱেলাৰী শিকিবা নেকি ক'লে তো শিকিলোঁ শিকাৰ পাছত মানে ভাল লাগিলে বস্তুটো অলপ দিন নিজে বনালোঁ কৰিলোঁ পিন্ধিলোঁ বস্তুটো পিন্ধাৰ পাছত চবেই পচন্দ কৰিলে কৰাৰ পাছত প্ৰথম ষ্টাৰ্টিংটো মই নিজেই কৰিলোঁ ঘৰৰ মানুহবিলাকক দিলোঁ তেনেকৈ কৰি চবেই পচন্দ কৰাৰ পাছত মই কৈছোঁ নাই এইটো হাজবেণ্ডেও ক'লে তুমি এইটো কাম কৰা প্ৰথমতে ভাবিছিলোঁ এইটো মানুহে ইউজ কৰিব জানো মানে ভাল পাব জানো এইবিলাক জানো ইমান বস্তুটো আজিকালি ওলোৱা নাই ন পৰা ভাবিলোঁ নাই কৰোঁ প্ৰথম কৰোঁতে অলপ বস্তুবোৰ বেয়া হৈছিলে ফিনিচিঙো ইমান অহা নাছিলে মই ভাবিলোঁ নাই অলপ থাকি গ'ল তেনেকৈয়ে থাকিলে অলপ দিন নিজে ইউজ কৰি কৰি থকাৰ পাছত আৰু তাৰপৰা ভাবিলোঁ নাই এবাৰ কৰোঁ কৰোঁ আকৌ তো 2015ৰ পৰা আকৌ ষ্টাৰ্ট কৰিলোঁ তো ফেচবুকত এটা একাউণ্ট খুলিলোঁ এনেকৈ কৰি কৰোঁতে দেখিলোঁ অলপ দিনৰ ভিতৰতে মানে বহুত ভাল ৰেছপঞ্চ পালোঁ মানুহবিলাকৰ পৰা তো উৎসাহটো আৰু বাঢ়ি গ'ল তাৰপাছত লাহে লাহে চাব ধৰিলোঁ টেৰাকটা জুৱেলাৰী এইবিলাকৰ ডিজাইন বস্তুবিলাক চালোঁ কেনেকৈ কি কৰে কৰাৰ পাছত ভাবিলোঁ নাই ইয়াৰ পৰা অলপ তাৰ পৰাও অলপ মিলাই কৰি আৰু ষ্টাৰ্ট কৰিলোঁ কামটো আৰু আপুনি আৰম্ভণিতে কোৰ্চ কৰাৰ কথা উল্লেখ কৰিলে আপুনি শিকিছিলে গতিকে কোনোবাই যদি শিকিবলৈ বিচাৰে ক'ত কেনেকৈ শিকিব পাৰিব তেওঁ শিকাটো এতিয়া মই জুৱেলাৰী শিকাওঁতো ময়ো শিকাওঁ কিন্তু অলপ দিন মই এতিয়া ব্যস্ত আছোঁ সেইটো কাৰণে মই হেৰি কৰা নাই শিকোৱা নাই তাৰপিছতে যদি শিকিব বিচাৰে মোৰ লগত কণ্টেক্ট কৰিলে হ'ল নিশ্চয় আপোনাৰ সৈতে যোগাযোগ কৰিলে হ'ব আপুনি ক্লেৰ জুৱেলাৰীৰ কথা কৈছে গতিকে নিশ্চয় ক্লে মানে অৰ্থাৎ মাটি ব্যৱহাৰ হৈছে কি কেনেকুৱা ধৰণৰ মাটি ব্যৱহাৰ হয় এনেকুৱা জুৱেলাৰীৰ ক্ষেত্ৰত এইটো একচুৱেলি এইটো হয় এয়াৰ ড্ৰাই ক্লে বুলি কয় এইটো মাৰ্কেটত পোৱা যায় তাক অলপ হেৰি কৰি মেলি বনাব পাৰি মানে নিজৰ আৰু এইটো বস্তু নিজৰ মানে হবি হিচাপে মই ষ্টাৰ্ট কৰিছিলোঁ জাষ্ট চখটো কিন্তু লাহে লাহে মানে ইমানেই ইণ্টাৰেষ্ট বহি গ'ল নহয় এতিয়া এই কামটো এনি টাইম মানে মোৰ এই জুৱেলাৰীখিনিৰ মাজতেই সোমাই থাকি ভাল লাগে মানে খুব ইণ্টাৰেষ্ট আহি যায় নহয় জানো কৰি কৰি আৰু ক্ৰিয়েটিভিটিও দেখুৱাব পাৰি নিশ্চয় আৰু সন্মুখত আছে বহুতো কালেকশ্যন গতিকে প্ৰথমতে কিবা এটা দেখুৱাব নেকি আৰম্ভণি কৰিবলৈ বিচাৰিছোঁ কাণৰ বহুতো কাণফুলি আনিছে আপুনি এইবিলাক আপোনাৰ ট্ৰেডিশ্যনেল ডিজাইনত এইটো মই বনাইছোঁ এইটো আপোনাৰ এইটো হ'ল তোমাৰ ডুগডুগিৰ শ্বেপটো আৰু তলত ঝুমকাটো আজিকালি ঝুমকাটো বহুত চলিছে তো ভাবিলোঁ দি চাওঁ কেনেকুৱা হয় তো বনাই চালোঁ বহুত ভাল ৰেছপঞ্চ পালোঁ তো এতিয়া এইবিলাক মানে কৰি আছোঁ ইয়াত আৰু নতুন ডিজাইন দিম বুলি ভাবি আছোঁ মানে এতিয়া কৰা নাই কিন্তু ইয়াতে আৰু অলপ বনাব লাগিব আৰু ইয়াৰ ঠিক একেটা শ্বেপতে একেটা ডিজাইনতে এনেকুৱা ধৰণৰ ৰঙা গ্ৰীণ তাৰপিছত হালধীয়া কমলা তেনেকুৱা ধৰণৰ বিভিন্ন কালাৰ ব্যৱহাৰ কৰি কৰা হৈছে আৰু ডিজাইনবিলাকো কৰা হৈছে নহয় জানো হয় হয় এই এনেকুৱা ধৰণৰ কাণফুলি এটা তৈয়াৰ কৰি উলিয়াওঁতে কিমান সময় লাগে বা কি কি কাম থাকে একদম আৰম্ভণিৰ পৰা শেষলৈকে কি কি কাম থাকে
সময় বুলি কলে যে 2 আৱৰ্স লাগে কিন্তু দিন হিচাপে 4 5 ডেজ ম্যাক্সিমাম লাগে টাইম লাগে এজু কানফুলি এটা পাছত এটা প্ৰসেছত হয় বস্তুটো তো টাইম লাগে যথেষ্ট টাইম লাগে আৰু তেনেকে নেকলেছো আপুনি বনাইছে এবিলা ডিজাইনৰ কথা কোনমান কোব নেকি কি ডিজাইন ব্যৱহাৰ কৰিছে কেনেকে কৰিছে এটো এন্টিক হয় এন্টিক পিস বিভিন্ন কালৰ ব্যৱহাৰ কৰা হয় পালাৰ ব্যৱহাৰ কৰা হয় কালাৰ কৰা হয় কালাৰ কৰাৰ পাছত হুকুৱাই মেলি বস্তুটো বনোৱা হয় প্ৰথম ষ্টেপটো কি থাকে ফার্স্ট টু ক্লে টু মিক্স কৰিব লাগে তাৰ পাছত বস্তুটো শেপ দিব লাগে শেপ দিয়াৰ পাছত হুকুৱাৰ এটা সময় লাগে এটা আৰু বনাওতে যথেষ্ট টাইম লাগে খুব ইজি নহয় যথেষ্ট টাইম লাগে বস্তুটো মানে কেতিয়াবা কি হয় বস্তু ফাটি যায় বেয়া হৈ যায় মোৰ প্ৰথম বহুত হৈছিলে তেনেকুৱা মনটো ভাগিও গৈছিলে এইবিলাক একো নহয় কি কৰোঁ তো মানে তেনেকৈ বহুত নষ্টও হ'ল তো লাহে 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 আকৌ কৰি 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 এতিয়া আহিছেগৈ আৰু মানে কৰিব বস্তুবিলাকৰ গম পোৱা হ'লোঁ কি কৰিলে কেনেকৈ কি প্ৰচেছত কৰিলে কি কৰিলে বস্তুটো ভালে থাকিব মানে ফাটি নাযায় এইবিলাক বস্তু কৰি থাকিলে আহি যায় আৰু আৰু গোটেইখিনি কাম অকল হাতেৰে কৰা হয় নে মোল্ডো ব্যৱহাৰ কৰা যায় কিছুমানত মোল্ড ব্যৱহাৰ কৰোঁ এইবিলাক মোল্ড ইউজ কৰিছোঁ এইটো যাতে প্ৰত্যেকটোৰে শ্বেপবিলাক সমান হয় চাইজ সমান হয় মোল্ডত কৰিলে অলপ সোনকাল হয় বস্তুবিলাক কিন্তু হাতেৰে কৰিলে যথেষ্ট টাইম লাগে গতিকে এনেকুৱা ধৰণৰ বেছি য'ত কাম বেছিকৈ থাকে তাত মোল্ড ইউজ কৰিলে মানে ভাল হয় আৰু হাতেৰে কৰা কেনেকুৱা ডিজাইন আছে হাতেৰে কৰা এইটো এইটো এটা এইবিলাক হাতেৰে কৰা এইবিলাক হাতেৰে কৰা গতিকে প্ৰথমতে শ্বেপটো ৰেডি কৰি লোৱা হয় তাৰপিছত কালাৰটো কেতিয়া কৰা হয় কালাৰটো শুকুৱাৰ পাছত কৰা হয় শুকুৱাৰ পাছত কালাৰ কৰা হয় কালাৰ কৰাৰ পাছত আকৌ ৰাখিব লাগে অলপ নহ'লে বস্তুবিলাক কি হয় ভালকৈ নুশুকালেও বস্তুটো বেয়া হৈ যায় কিমানমান সময় ৰাখিব লাগে কালাৰ কৰাৰ পিছত কালাৰ কৰাৰ পাছত ওৱান ডেজ ৰাখিব লাগে নিশ্চয় আৰু আমি কথা পাতিম ফোন কল এটা আহিছে লৈ লৈছোঁ এইখিনিতে হেল্ল' হয় মই দীপাংকৰ কৈছো দীপাংকৰ কওক কি জানিবলৈ বিচাৰিছে আচ্ছা এই বাইদেউৰ ডিজাইন খিনি চাই বহুত ভাল লাগিছে এই ডিজাইন কৰিছে আচ্ছা এই যে ক্লে ডিজাইন মই আচলতে এইবিলাক কৰি ভাল পাওঁ এই বাইদেউৰ যে ক্লে ব্যৱহাৰ কৰিছে আমাৰ ইয়াত পোৱা মাটি নে এই ক্লেটো ক'ৰবাত কিনিবলৈ অকণমান জনাব নেকি বাৰু এইটো মাৰ্কেটত পাই যাব ইয়াতে পাব এইটো আপোনাৰ এয়াৰ ড্ৰাই ক্লে বুলি কয় আপুনি বিচাৰিলেই হ'ল পাব এইটো সহজতে নিশ্চয় গতিকে যদি আগ্ৰহ আছে তেওঁ এই কৰিব পাৰে এই ক্ষেত্ৰখনৰ সৈতে জড়িত হ'ব পাৰে হয় আৰু বহুতো ডিজাইন কৰিছে আপুনি বিশেষকৈ অসমীয়া ট্ৰেডিশ্যনেল যিবিলাক জুৱেলাৰী ডিজাইনবিলাক থাকে সেয়া লৈ পেলাই কৰিছে গতিকে তাৰ বিশেষ কিবা কাৰণ আছে ট্ৰেডিশ্যনেল বস্তুবিলাকতো চবেই পচন্দ কৰে মোৰ মেক্সিমাম ট্ৰেডিশ্যনেল জুৱেলাৰীবিলাকেই বেছি মানুহে লৈছে মোৰ হাতত নাথাকেগৈ ট্ৰেডিশ্যনেল বস্তুখিনি যিমান বনাওঁ চেল হৈ যায় তো সেই আৰু সেইকাৰণে বেছি ভাল ৰেছপঞ্চ পোৱাৰ কাৰণে ট্ৰেডিশ্যনেলটোৱে বনোৱাটো ষ্টাৰ্ট কৰিলোঁ বেছিকৈ আৰু ট্ৰেডিশ্যনেল বস্তুবোৰ কেতিয়াও পুৰণা হৈ নাযায় এইবিলাক য'ত মানে সদায় বস্তুটো সজীৱ হৈ থাকে নিশ্চয় সেইটো কাৰণে ট্ৰেডিশ্যনেলটো বেছি গুৰুত্ব দিয়া হয় আমি আৰু কথা পাতিম আপোনাৰ সৈতে কিন্তু এইখিনিতে বিৰতি এটা ল'ব লাগিব প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ পিছতে উভতি আহিম আৰু চাম আৰু বহুতো জুৱেলাৰী গতিকে আপুনি ক'লৈ কোনা যাব চাই থাকক মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক আজি আমি কথা পাতি আছোঁ ক্লে জুৱেলাৰী ডিজাইনাৰ চিম্কি বৰগোহাঁইৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ সন্মুখত বহুতো ট্ৰেডিশ্যনেল ডিজাইনাৰ অসমীয়া ট্ৰেডিশ্যনেল ডিজাইনৰ জুৱেলাৰী আছে জাপিও দেখিছোঁ গতিকে জাপি বা ডুকডুকি বা ঢোলমণি আপুনি লৈ পেলাই কনচেপ্টটো লৈ পেলাই আপুনি ক্লেট ডিজাইন কৰিছে সন্মুখত জাপি আছে জাপি ডিজাইনৰ এটি জুৱেলাৰী আছে ছেট গতিকে এইটো কেনেকৈ কি কাম কৰিছে অকণমান বুজাই দিব নেকি
এটো মই একচুয়ালি চাওঁ অসমীয়া গহনাবিলাক কেনেকৈ শ্বেপ দিব পৰা যায় কি কৰিব পৰা যায় তো চাই সবটোতো হাতেৰে দিয়াটো সম্ভৱ নহয় মোল্ড দিলে মানে মোল্ডত বনালে ভাল হয় কিন্তু ইয়াৰ মোল্ড পোৱাও নাযায় তো সেইকাৰণে চাই মেলি ভাবিলোঁ এনেকৈ কৰিলেও বেয়া নালাগিব তো বনালোঁ বনোৱাৰ পাছত চবে পচন্দো কৰিলে তো সেয়া বনোৱাৰ পাছত এইটো ফাৰ্ষ্ট কালাৰ ফেব্ৰিকটো বস্তুটো আমি কি হয় প্ৰথম যেতিয়া ক্লেটো বনোৱা হয় শ্বেপ দিয়া হয় মাৰি দিয়াৰ পাছত তোমাৰ ইয়াত কালাৰ কৰিব লাগে শুকোৱাৰ পাছত পূৰা কমপ্লিট শুকুৱাব লাগিব শুকোৱাৰ পাছত তোমাৰ কালাৰ কৰিলোঁ কালাৰ কৰাৰ পাছত আৰু বিশেষকৈ এই বিটবিলাক নিজে বনোৱা হয় এইবিলাক এই সৰু সৰু বিটবিলাক মণিবিলাকো এইবিলাক মই বনোৱা আচ্ছা এইবিলাক বনোৱা হয় চব বনোৱা এইবিলাকহে কিনা হয় ওপৰৰ কলা মণিখিনি এইখিনি কিনা এইবিলাকো মই সেই অসমীয়া জুৱেলাৰীবিলাক চায়েই মই এইবিলাক তোমাৰ ৰঙা মণিবিলাক থাকে যে তো এইবিলাক চাওঁ কেনেকৈ কৰিব পৰা যায় তো চাই বনালোঁ বনোৱা পাছত বস্তুটো ভাল লাগিলে তো ভাল লগাৰ পাছত নাই এনেকেই কৰোঁ কৰাৰ পাছত সেয়া আৰু এতিয়া তোমাৰ ইয়াতে মীনা কৰা মীনাৰ যিটো কাম সেইটো আপুনি কৰিছে তাতে নহয় জানো গতিকে ৰঙা ক'লা বগা বা বিভিন্ন ধৰণৰ গ্ৰীণ বহুতো কালাৰ আপুনি এড কৰি পেলাই মীনাৰ যিটো কাম সেইটো তাতে দেখুৱাবলৈ বিচাৰিছে নহয় জানো হয় আৰু ইয়াৰ লগতে দুগদুগীও আছে দুগদুগীও আছে দুগদুগী মই পূৰা মণি দি কৰিছিলোঁ নাই সেইবিলাক তোমাৰ চব চেল হৈ গ'ল মানে আৰু হঠাতে আহিব লগা হ'ল ইয়াতো মানে কালেকশ্যন নাছিলেও দেখাব পাৰ সেইবোৰ মানে তো এই এনেকুৱাও মোৰ বহুতে পচন্দ কৰে চইচ পচন্দ কৰে তো সেইটো কাৰণে এনেকুৱাও বনাই চালোঁ বহুতে বহুত হেভি পিন্ধিব নিবিচাৰে চিম্পুলকৈ পিন্ধিব বিচাৰে তো সেইকাৰণে এনেকৈ বনালে আৰু পিন্ধাৰ পাছত তোমাৰ ধুনীয়া এটা গেটআপ আহে ইয়াতো তেনেকৈ কাম কৰা হৈছে মণিখিনি ক্লে কৰা হৈছে আৰু তাৰ ওপৰত মীনা কৰিছে মীনা কৰি দিছে গতিকে এনেকুৱা ধৰণৰ জুৱেলাৰীবিলাক এটা এটা ছেট আৰু ইয়াৰ লগত কাণৰো থাকিব নেকি কাণৰ কেনেকুৱা হ'ব ইয়াৰ লগত এইটো কাণৰ তোমাৰ এইটো কাণৰো ঠিক একেটা শ্বেপতে কৰা হৈছে ইয়াতে লকেটৰ যিটো শ্বেপ লকেটৰ শ্বেপটো দি কৰা হৈছে গতিকে এনেকুৱা এযোৰ ছেট যদি কোনোবাই ল'বলৈ বিচাৰে কিমানমান খৰচ পৰিব কিমানমান টকাত ল'ব পাৰে এইটো তোমাৰ 380 মানত আহি যাব এনে এটা কাম কৰা লৈ আৰু বিটবিলাক দিয়া লৈ এনেকুৱা লৈ দামবিলাক আহি যায় এইটো তোমাৰ 380 পৰিব 380 ভিতৰত আহি যাব এতিয়া আহোঁ যে লাভৰ পৰিমাণ কোনোবাই যদি এনেকৈ কোৰ্ছ কৰি পেলাই ধৰক মন আছে কৰিবলৈ এনেকৈ ডিজাইন কৰাৰ মন আছে বা তেনেকুৱা কিবা কৰিবলৈ বিচাৰিছে কিমান দিনৰ ভিতৰত কোৰ্ছ কৰিব পাৰিব আৰু কিমান পৰিমাণৰ ধন ইনকাম কৰিব পাৰে বহুত বেছি ইনভেষ্ট কৰিব নালাগে ইয়াত কিন্তু ইয়াতো তোমাৰ মন থাকিব লাগিব কাৰণ এইটো এটা মানে বহুত পিটিকা কাম আৰু তোমাৰ যদি নিজৰ হবি নাথাকে মন নাথাকে চবেই কৰিব নোৱাৰে এইটো কাম আৰু এইটো কৰোঁতে তোমাৰ আৰু তেনেকে আপুনি কেতিয়াবা নিজৰ বুটিকৰ কথা চিন্তা কৰিছে নেকি এইবিলাকৰ ডিছপ্লেৰ কাৰণে কিবা কথা চিন্তা কৰিছে মই কৰি আছোঁ এইটো কৰিছোঁ মই নকৰা নহয় কিন্তু এতিয়া মই অলপ প্ৰব্লেম হৈ আছে নিজৰো তো কেনে কৰিব পৰা নাই অলপ পাছলে মই কৰিমগে এইটো আমি আৰু কথা পাতিম আপোনাৰ সৈতে পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ সময়তে বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ শেষ অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক আজি আমি কথা পাতি আছোঁ ক্লে জুৱেলাৰী ডিজাইনাৰ চিম্কি বৰগোহাঁইৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ এতিয়া আহোঁ আমি ইয়াৰ মেইণ্টেনেঞ্চলৈ যে অসমীয়া জুৱেলাৰীৰ ক্ষেত্ৰতো অসমীয়া ট্ৰেডিশ্যনেল যি গহনা সেই ক্ষেত্ৰতো মেইণ্টেনেঞ্চৰ এটা কথা থাকে যে আমি কেনেকৈ ৰাখিব লাগে সেই নীতি নিয়ম যদি মানি চলোঁ তেনেহ'লে বস্তু এটা বহু দিনলৈকে ভালে থাকে গতিকে এনেকুৱা ক্লেৰ যিবিলাক জুৱেলাৰী হয় সেইবিলাকৰো মেইণ্টেনেঞ্চৰ কথা নিশ্চয় আহিব সকলোৰে মনত যে কিনিম দাম দি পেলাই কিনিম তাৰপিছত যদি পটককৈ দুদিন তিনিদিন পিছত ভাঙি যায় কি হ'ব তেনেকুৱা এটা কথা মনলৈ আহে গতিকে তেওঁলোকক আপুনি তেনেকুৱা প্ৰশ্ন যদি কাৰোবাৰ মনলৈ আহিছে তেওঁলোকক কি আপুনি ক'বলৈ বিচাৰিব
এটো একো বেয়া নহয় বস্তুটো মোক বহুতে সোধে যে ক্লে বস্তু হয় ভাগি যাব নেকি কিন্তু বেছি তোমাৰ বেন কৰি দিলে মিলে সব বস্তুয়ে ভাগে এটো নহয় কিন্তু জাস্ট ইনি পৰিলে কৰিলে একো নহয় বস্তুটো আৰু তুমি যিমান দিন ৰাখা যেনেকে ৰাখা বস্তুটো বেয়া নহয় ইউজ কৰাৰ পাছত জাস্ট এতিয়া আমি গৰমৰ দিনত তোমাৰ অলপমান ইউজ পিন্ধাৰ পাছত শুকান কাপোৰ এখনে মোহাৰি অলপমান ৰ'দত দি ভৰাই থৈ দিলে হ'ল এটা বক্সত একো বেয়া নহয় তোমাৰ আৰু কিবা তেনেকৈ কিবা কপাহেৰে মেৰিয়াই থ'ব লাগিব কাগজেৰে তেনেকুৱা কিবা কথা নাই নাই তেনেকুৱা একো নাই জাষ্ট বক্স এটাত সোমোৱাই থ'লে হ'ল একো বেয়া নহয় আৰু এইটো বস্তু তোমাৰ ইনেই কিছু বহুতৰ মেটেৰিয়েল কিবা পিন্ধিলে মানে কিবা এলাৰ্জি হয় কিন্তু এইটোত সেইটো সেই প্ৰব্লেমটো নাই বহুতে ইউজো কৰিছে কাৰণ এলাৰ্জি এইবিলাক বস্তু পিন্ধিব নোৱাৰে মেটেলৰ বস্তু তো এই ক্লেটো পিন্ধিছে ভাল পাইছে মানে আৰু পানী চানি লাগিলে কিবা বেয়া হোৱা তেনেকুৱা কথা থাকে নেকি বা ৰঙৰ ক্ষেত্ৰত কেতিয়াবা ৰংটো ডিছকালাৰ হৈ যাব নাই নাই একো নহয় সেইটো বহুত বেছি তিয়াই দিলে মানে তেতিয়া তোমাৰ বস্তুটো বেয়া হোৱাৰ চান্স থাকে কিন্তু কেতিয়াবা অলপ পানী লাগিছে বা হেৰি লাগিছে একো নহয় অলপ মোহাৰি কৰি তুমি আকৌ ৰ'দত দি থৈ দিয়া একো বেয়া নহয় বস্তুটো নিশ্চয় মেইণ্টেনেঞ্চৰ কথা জানিলোঁ এতিয়া পুনৰ কিবা এটা চাবলৈ বিচাৰিম আৰু কেনেকুৱা ধৰণৰ ছেট আছে আপোনাৰ তাত সেইযোৰ এযোৰ খুব ধুনীয়া ছেট এটা আপুনি ডিজাইন কৰিছে এইটো কি কনচেপ্ট লৈ পেলাই কৰিছে এইবিলাক আজিকালি জাং জুৱেলাৰীবিলাক পিন্ধে চাদৰ মেখেলা বা শাৰীৰ লগত ধুনীয়া লাগে আৰু তোমাৰ চিম্পুল কাপোৰ এযোৰৰ লগত তোমাৰ যদি এনেকৈ হেভি জুৱেলাৰী পিন্ধা ধুনীয়া লাগে দেখিবলৈ আৰু ইয়াৰ লগত কাণৰ কেনেকুৱা ৰাখিছে কাণৰ ইয়াৰ লগত ঝুমকা আছে ৰাউণ্ড শ্বেপত কৰা হৈছে এইটো অকণমান দীঘল দীঘলকৈ ৰাখিছিলে ডিঙিটো আৰু সেইফালে সেইটো ৰাউণ্ড শ্বেপত কৰি দিছোঁ গতিকে এইটো কিবা ভাবি পেলাই কৰিছে কিবা কনচেপ্ট ভাবি পেলাই কৰিছে নে এনেই আপুনি কাণৰ যোৰ ৰাউণ্ডকৈ ৰাখিছে অঁ নহয় এনেই একো ভবা নাই ইয়াৰ লগত বেছিকৈ এইটো হ'লে বেয়া লাগিব বস্তুটো বেছি দীঘলীয়া হৈ যাব বস্তুটো নিশ্চয় আমি কথা পাতিম ফোন কল এটা আহিছে লৈ লৈছোঁ আগতে হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে নিশ্চয় যদি তেওঁ ল'বলৈ বিচাৰে ক'ৰ পৰা ল'ব পাৰিব আৰু কিবা যদি তেওঁ নিজে ডিজাইন কৰি পেলাই ডিজাইনটো যদি আপোনাক দি দিয়ে তেনেহ'লে আপুনি সেই হিচাপতে বনাই দিব পাৰিব নেকি সেয়া জানিবলৈ বিচাৰিছে অঁ নিশ্চয় পাৰিম সেইটো একো আৰু মোৰ লগত কণ্টেক্ট কৰিবলৈ হ'লে মোৰ ফেচবুকত এটা একাউণ্ট আছে প্ৰণামী চেপিয়ৰ আইডিয়া বুলি তাত কণ্টেক্ট কৰিলে হ'ল মানে আৰু নিজৰ ডিজাইন থাকিলেও মোক তাতে দিলেই হ'ল মই তাতে হোৱাটছআপ নাম্বাৰো আছে তো সেই নাম্বাৰত মোক কণ্টেক্ট কৰিলেই হ'ল আৰু নিজৰ ডিজাইন থাকিলে মই সেইটো চব যদি বনাব পৰা যায় তো মই বনাই পেলাই দিব পাৰিম হয় আৰু বহুতো আছিলে সন্মুখত জুৱেলাৰী কিন্তু সময় হাতত একেবাৰে নাই চাবলৈ নিশ্চয়কৈ আপুনি অনুষ্ঠানটিলৈ আহিলে আমি আৰু পুনৰ আপোনাক কেতিয়াবা লগ পাম বুলি আশা ৰাখিছোঁ আৰু আজিলৈ অনুষ্ঠানটিলৈ অহাৰ বাবে ধন্যবাদ জনাইছোঁ মোৰো ধন্যবাদ জনালোঁ ৰং চেনেলৰ যোগেদি মোক ইয়াত মাতি মোক চিনাকি কৰাই দিয়াৰ বাবে ধন্যবাদ আজিলৈ এইখিনিতে বিদায় লৈছোঁ আপোনাৰ ওচৰত প্ৰিয় দৰ্শক এয়া আছিলে ক্লে জুৱেলাৰী ডিজাইনাৰ চিম্কি বৰগোহাঁই তেওঁৰ কালেকশ্যনবিলাক চাই আপোনালোকেও নিশ্চয় ভাল পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লোৱাৰ সময় এইখিনিতে হৈ গ'ল গতিকে মই ৰেখাই এইখিনিতে বিদায় লৈছোঁ আপোনালোকে চাই থাকিব মাধুৰিমা চাই থাকিব ৰং ধন্যবাদ মাধুৰিমা আগবঢ়ালে সানফ্রেজ ডেৰি হোৱাইটনাৰ অমৃতা ইণ্টাৰনেশ্যনেল ইনষ্টিটিউট অফ হোটেল মেনেজমেণ্ট শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়'ৰ আগৰবাতি